জেন্ডার চাইনিজ এপ ইয়াক আমি রিমুভ করিম এতিয়া এয়া আনইনস্টল চাইনিজ এপ আনইনস্টল এয়া মই খালি করিলো মোর মোবাইলত খালি মোরেই নহয় এতিয়া মই গোটেইখিনি স্টাফর মোর লগর মোর কলিগখিনিক আনইনস্টল করিব যাব ওলাইছো আহি থাকক মোর লগত তো চালে বন্ধুসকল মই মোৰ মোবাইলতো আনইনষ্টল কৰিলোঁ গোটেইখিনি চাইনিজ এপ আৰু লগতে মোৰ অফিচ কলিগ কিছুমানৰ মোবাইলত গৈ মই গোটেইখিনি চাইনিজ এপ আনইনষ্টল কৰি দিলোঁ একচুৱেলি বৰ্তমান যেনেকৈ ইণ্ডিয়া চাইনা বৰ্ডাৰত আমাৰ ভাৰতীয় সৈন্যই যেনেকৈ যুঁজ দি আছে ঠিক তেনেদৰেতো আমি তেনেকৈ যুঁজ দিব নোৱাৰোঁ গৈ তাৰ কাৰণে এনেকৈ সৰু দুই এটা প্ৰচেষ্টা কৰিছোঁ এই চাইনিজ এপবোৰ আনইনষ্টল কৰি যিহেতু এই চাইনিজ এপবোৰে আমাৰ গোপনীয় তথ্য কিছুমান লিক কৰি আমাৰ ভাৰতৰ ছিকিউৰিটি ছিষ্টেমক ক্ষতিসাধন কৰিব পাৰে তাৰ বাবে এইবোৰ আমি গোটেইখিনি আনইনষ্টল কৰি দিলোঁ আৰু আশা কৰিছোঁ যে আপোনালোকে গোটেইখিনি এই চাইনিজ এপ গোটেইখিনি আনইনষ্টল কৰি দিব আৰু এয়া চাওক আমাৰ মোবাইলবোৰো একচুৱেলি চাইনিজে হয় কিন্তু উপায় নাই এইবোৰতো আমি এতিয়া পেলাই দিব নোৱাৰোঁ কাৰণ আমি এফৰ্ড কৰিব নোৱাৰিম যে আমি মোবাইলবোৰ পেলাই দিম কিন্তু এটা প্ৰমিছ কৰিব পাৰিম যে নেক্সট টাইম যেতিয়া আমি মোবাইল লওঁ সেইবোৰ যাতে চাইনিজ নহয় আৰু আজিৰ ভিডিঅ'টোত মই কেৱল চাইনিজ বস্তু বা এপৰ বৰ্জন কৰাই নহয় কিছুমান এনেকুৱা ধৰণৰ বস্তুও বৰ্জন কৰিব ক'ম যিবোৰ বস্তু আপোনালোকে কিনা বা ব্যৱহাৰ কৰি থকাৰ কাৰণে আমাৰ ইয়াৰে থলুৱা গাঁৱৰ মানুহবোৰৰ জীৱিকাৰ ওপৰত সংকট আহি পৰিছে তো সেইবোৰ বস্তু মই আজি আপোনালোকক দেখুৱাব ওলাইছোঁ আৰু বহুত ইউনিক ধৰণৰ বস্তু হয় আৰু আজিৰ ভিডিঅ'টোত মই অকলে যাব লোৱা নাই মোৰ লগত মোৰ এজন কলিগো যাব ওলাইছে গিছাত বুলি তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে আপোনালোকে জানিব পাৰিব আৰু গিছাত বোলা এনেকৈ আমি গাঁও বিচাৰি বিচাৰি এয়া এখন বাঁহৰ দলং পালোঁ বিচাৰ যাব পাৰিম নে নাই যাব চাইছে ব্ৰিজখন চাইছে এনেকৈ ব্ৰিজ পাৰ কৰি আহিব লগা হৈছে একদম গাঁৱৰ ভিতৰত হয় দুবাৰমান ৰাস্তা হেৰুৱালোঁ তথাপিও বিচাৰি পালোঁ এয়া আহি পালোঁ আমি পিছত আৰু মই আৰু দুজনে আহি পাই এয়া প্ৰথম ছ'চাইটি হয় তেখেতসকলে বড়ো কাষ্টৰ মানুহ হয় একচুৱেলি আৰু তেখেতসকলে বিভিন্ন ধৰণৰ এয়া ঘৰতে বনোৱা এইবোৰ দখনা হওক বা আৰনাই হওক বা গামোচা হওক বিভিন্ন ধৰণৰ ডিজাইনে দি এখেতসকলে বনাইছে মই আপোনালোকক দেখুৱাই আছোঁ দুটামান বড় কথা কৈছোঁ মই সুধিলোঁ যে তেখেতসকলক যে কিমানকৈ এখেতসকলে এইটো বিক্ৰী কৰে এখেতসকলে 500 টকাকৈ বিক্ৰী কৰে তেখেতসকলৰ তিতাগুৰিৰ দোকান আছে আপোনালোকে চাগে মাৰ্কেটত এনেকুৱা ধৰণৰ বিভিন্ন প্ৰডাক্ট পাব কিন্তু সেইবোৰ বেছিভাগ পাৱাৰ লুম আৰু বাহিৰৰ পৰা অহা একচুৱেলি আমাৰ ডিপাৰ্টমেণ্টৰ একমতে সেইবোৰ ইলিগেল হয় কিন্তু এইবোৰ এখেতসকলে ঘৰত যিবিলাক হেণ্ডলুম প্ৰডাক্ট আছে সেইবোৰ হয় এইবোৰ দখনা বিজন বুলি কয় মই সুধিলোঁ কি এইখন তেখেতে ক'লে দখনা বিজন বুলি এয়া অকণমান চিম্পল ডিজাইনত তলৰ ফালে এনেকৈ চোৱাং আমফ্ৰাই প্ৰাইজ না 1300 প্ৰাইজ তেখেতে 1300 বুলি কৈছে 1300 বিক্ৰী হয় ডিমাণ্ড কোনটো বেছি ডিমাণ্ডত আছে কোনটো বেছি মানুহে কিনে এইটো 2500 টকা এইটো এখেতসকলে কোৱা মতে যোনখন যিখন দখনা আছে ইখনে ডিমাণ্ডত আছে আচ্ছা ইখন অকণমান চাইছে ইখন অকণমান বেলেগ ধৰণৰ অকণমান হোৱাইট কালাৰৰ হয় ইখন কিমান বাইদেউ 2000 ইখন 2000 বুলি কৈছে তেখেতে 2000 টকাত বিক্ৰী কৰে এইখন
এইবোৰ এতিয়া আমি এৰি সূতালে আহিছোঁ, এৰি সূতাৰ এই কাপোৰ বনাইছে, এইবোৰ কি বনাইছোঁ এইটো চিম্পল শ্বল, শ্বল টাইপৰ বনাইছে, বৰদি জুমগ্ৰা বুলি কয়, জুমগ্ৰা বুলি কয় বৰদি, যোনখন তেখেতসকলে জুমগ্ৰা কৈছে, সেইখন এয়া এইখন এৰি সূতা দি বনোৱা, চাওক কি ধুনীয়া ডিজাইন, বাৰে বাৰে কৈ আছোঁ এইবোৰ গোটেই হোমমেড হয়, আৰু তেখেতসকলে এয়া যোনটো ফ্ৰেম লুম আছে তেখেতসকলৰ তাতে সেইখনেদিয়ে চব সাজু কৰা হয়। আৰু আজি প্ৰথমবাৰৰ বাবে মই আপোনালোকৰ ওচৰত অকণমান দুই এটা বড়ো ভাষা কৈ আছোঁ, ভুল হ'ব পাৰে, ভুলটো বুজিব, এইটো কিমান লয় বাইদেউ? 1200? অঁ এইটো দাম বেছি হ'ব এৰি যিহেতু। এয়া বাইদেউ আমাৰ এতিয়া অকণমান কিবা ক'ব কাপোৰবিলাকৰ বিষয়ে আৰু তেখেতসকলৰ শিপিনীবিলাকৰ বিষয়ে শুনি লওক। जोंनि गामियावनो दानाय, ओमफ्राय जोंनि गामि ओनसोलाव माने दाग्राफोरखौहाय माने थुलुंगा हो, माने बायनानै गान आरो जोंनिखौ। মই বুজি পালোঁ তেখেতসকলে বৰদি কি ক'লে। তেখেতসকলে কৈছে যে যিবোৰ এখেতসকলৰ গাঁৱৰ উইভাৰ্ছ আছে, তেখেতসকলৰ যিবোৰ হাতেদি নিৰ্মিত যিবোৰ প্ৰডাক্ট আছে সেইবোৰে আপোনালোকে কিনিব, কোনো বেংগলৰ পৰা যিবিলাক অনা হৈছে সেইবিলাক নিকিনিব, আৰু এইবোৰ কিনি তেখেতসকলক উপকৃত কৰক, তেখেতসকলে যাতে এইবোৰ বিক্ৰী কৰি লাভৱান হয়, আৰু সেইকাৰণে সেইটোৱে তেখেতে ৰিকুৱেষ্ট কৰিছে আপোনালোকক। আৰু নাই চাওঁ, আৰু নাই এয়া চাইছে, আৰু নাইৰে বহুত ধুনীয়া ধুনীয়া ডিজাইন। আৰু নাই আপোনালোকে যদি কিছুমানে নাজানে, বেছিভাগে জানিব চাগে, কিন্তু যি কিছুমানে নাজানে ধৰক আৰুণাইখন আপোনালোকে এই আপোনাৰ যেতিয়া মানুহক সন্মান জনোৱা বা যেতিয়া আমি ধৰক বিহুৰ টাইমত যেতিয়া মানুহক যেনেকৈ গামোচা আমি যাচোঁ ঠিক তেনেকৈ বড়ো সংস্কৃতিৰ মানুহখিনিও তেনেকৈ সন্মান দিয়াৰ কাৰণে বা মানুহক আদৰিবৰ কাৰণে এই আৰুণাই দিয়ে তেখেতসকলে মানুহক সন্মান যাচে। কিমানত বিক্ৰী কৰে বাইদেউ এইবোৰ? 500 এইবোৰ 500 কে, কিন্তু সেয়া মই কোৱাৰ দৰে পাৱাৰ লুমৰ যিবোৰ আছে সেইবিলাক চিপ ৰেটৰ হয়, কিন্তু সেইবোৰৰ কোৱালিটি যদি আপোনালোকে কাপোৰৰ বিষয়ে জানে ৰাত দিন তফাত হয়, সেইবোৰৰ কাপোৰৰ কোৱালিটি একদমেই বেয়া হয় আৰু সেইবোৰ কিনাতকৈ নিকিনাই ভাল। গোটেইখিনি আপোনালোক দেখুৱাই লৈছোঁ, আৰু এই কাপোৰ যিবিলাক দেখুৱাইছোঁ একচুৱেলি ইয়াতে খালি বনোৱা কাপোৰবিলাকহে আপোনালোকক দেখুৱাই লৈছোঁ, কিন্তু বনোৱা কেনেকৈ হৈছে সেইবোৰ দেখুওৱা নাই, আপোনালোকে চাই থাকক। এখেতসকলে যেনেকৈ ঘৰুৱা পদ্ধতিৰে বনায় মই আপোনালোকক এইটো দেখুৱাব ওলাইছোঁ, অকণমান চাই থাকক ভিডিঅ'টো লাষ্টলৈকে, আপোনালোকে নিজে নিজে গম পাই যাব। আৰু এতিয়া চাওকচোন এখেতসকলে, আমি মানা কৰিছিলোঁ তথাপিও এয়া অকণমান আৰুণাই দি অকণমান সন্মান যাচিব আহিছে, এয়া গোচালে এয়া পাইছে, আৰু তেখেতসকলক কিন্তু মই মানা কৰিছিলোঁ দেই নালাগে বুলি, আমি জাষ্ট ডিউটিৰে কৰিব আহিছোঁ, তেখেতসকলে জবৰদস্তি দিব ওলাইছে, উপায় নাই। এতিয়া আপোনালোকক দেখুৱাম এখন বেলেগ ঠাইত গৈ যে কেনেকৈ এখেতসকলে ঘৰুৱা পদ্ধতিৰে এইবোৰ কাপোৰ বনায়। এয়া বাইদেউহঁতৰ ঘৰৰ পৰা অকণমান ওলাইয়ে কাষতে এটা ঘৰত আহিছোঁ, তেখেতসকলে চাওক কি ধুনীয়া কালাৰৰ এয়া দখনা বোৱাই আছে, আৰু এয়া চাওক বাইদেউ এইটো কি কাপোৰৰ হয়? আচ্ছা তেখেতক মই ডিজাইনটো সুধিলোঁ, তেখেতে বৰদিয়ে ক'ল অকণমান পাতে দি বনোৱা ডিজাইন, মই আপোনালোকক দেখাই আছোঁ এতিয়াই। ট্ৰাই কৰিছোঁ দেই, ইমান সহজ নহয় দেই, বহুত টান কিন্তু দেই। আমাৰ গোচা দে এতিয়া ট্ৰাই কৰিছে, তাত কেনেকে বোৱাব দে, গোচাত বোৱাচোন, পাৰিছে দেই, বঢ়িয়া। দুবাৰমান এনেকৈ ট্ৰাই কৰিলোঁ মই তাঁত বোৱা, একচুৱেলি মই কৈ দিওঁ আগতে আপোনালোকক যে আমি দুজন কিন্তু কোনো টেকনিকেল নহয় হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টত, আমি নন টেকনিকেল হয় কিন্তু আমি ফিল্ডত ডিউটি আমাৰ থাকে, সেইকাৰণে আমি তেনেকৈ ছাৰ্ভে কৰি থাকিব লাগে ফিল্ডত আহি। তাঁত বোৱাৰ বিষয়ে ইমান এটা নলেজ আমাৰ দুজনৰ নাই, কিন্তু কিমান প্ৰডাকশ্যন হৈছে, কিমান কেনেকৈ প্ৰগ্ৰেছ হৈছে এখেতসকলৰ কাম, সেইবোৰ আমি চাই যাওঁ। তথাপিও আজি এবাৰ দুবাৰ দুজনে অকণমান ট্ৰাই কৰিলোঁ প্ৰথমবাৰৰ বাবে, বেয়া লগা নাই, কিন্তু ফিল হৈছে যে বহুত কষ্ট হয় এখেতসকলে এনেকৈ কাপোৰ বনোৱাত, সেইকাৰণে আপোনালোকে এইখিনি কষ্টৰ এখেতসকলক মূল্য দিব। এয়া গোচাত আৰু মই এতিয়া দুজনে ওলাই আহিলোঁ বাইদেউহঁতৰ ঘৰৰ পৰা, আৰু আপোনালোকক দেখুৱাই দিছোঁ মই আজি যে কেনেকৈ সাধাৰণ এখন তাঁতশালেৰে এইবোৰ ইউনিক ধৰণৰ ডিজাইন তেখেতসকলে বনাই ওলাইছে। আৰু মই আপোনালোকক প্ৰথমতে কৈছিলোঁ ভিডিঅ'ৰ যে আপোনালোকক কিছুমান ইউনিক বস্তু আজি দেখুৱাম,
আর আপনাদের চাইছেও কি কষ্টরে তখন এই ইউনিক ডিজাইনবর তখন বনায় উলিয়াইছে। আর আপনার এই ভিডিওটির যোগেদি আমি একটা মেসেজ দিব বিচারিছিল যে আপনাদের যা বেঙ্গলরপ্র পাওয়ারলুমেদি নির্মিত যা প্রডাক্ট আহে সেইবর আপনাদের নিকিনিব, আপনাদের এই হস্তনির্মিত হ্যান্ডলুম প্রডাক্ট আছে এইবহে আপনাদের কিনব, এটকা দুটকা বেশি লাগবে পারে কিন্তু এইবর প্রডাক্টর আপনার কোয়ালিটি বহুত বহুত তখন ভাল। আপনাদের এইবর প্রডাক্ট কিনক আর এনেকা ধরনের শিপিনীক উৎসাহিত করক। আর দুজনে এতিয়া আপনাদের আমি বিদায় মাগিম। যদি ভিডিওটি আপনাদের ভাল পাইছে ভিডিওটি লাইক করব, আর যদি নতুনকে চাই আছে মোৰ ভিডিওবোৰ মোক সাবস্ক্রাইব করে দিব। আর এইখানে অহা সপ্তাহত আকৌ এটি নতুন ভিডিওর সহ মই আপনাদের লগ পাম। আজিলৈ বাই বাই, বাই বাই, টেক কেয়ার। দোকনা নহয় নাকি? দোকনা।